নমস্কাৰ, আপোনালোকে চাই আছে টাইম এইট। এইবাৰ প্ৰকৃতিয়ে ৰাজ্যৰ বিভিন্ন প্ৰান্তত লৈছে সংহাৰী ৰূপ, আৰু প্ৰকৃতিৰ এই সংহাৰী ৰূপে এইবাৰ তাণ্ডৱ সৃষ্টি কৰিছে ধুমুহা হৈ, আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া ধুমুহাৰ তাণ্ডৱ। ৰাজ্যৰ বিভিন্ন প্ৰান্তত ধুমুহাই চলালে তাণ্ডৱ। নিশা ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ধুমুহাত বিস্তৰ ক্ষতিসাধন হোৱাৰ খবৰ আহি পৰিছে। তামোলপুৰ, বঙাইগাঁও, বকোৰ লগতে বিভিন্ন ঠাইত বিস্তৰ ক্ষতিসাধন হৈছে, আৰু দক্ষিণ কামৰূপৰ বিভিন্ন অঞ্চলত ধুমুহাই তাণ্ডৱ সৃষ্টি কৰিছে। গৰৈমাৰীত ধুমুহাই প্ৰাণ ল'লে এগৰাকী মহিলাৰ। মৃত্যু হোৱা মহিলাগৰাকীৰ নাম হাছিনা খাতুন বুলি জানিব পৰা গৈছে। গৰৈমাৰীৰ 2 নম্বৰ টপাৰ পথাৰ চৰত সংঘটিত হৈছে এই ঘটনা। লগতে গছ গছনি, ঘৰ দুৱাৰৰো বিস্তৰ ক্ষতিসাধন হোৱাৰ খবৰ আহি পৰিছে। ধুমুহাৰ ফলত বিচ্ছিন্ন হৈছে বিদ্যুতৰ সংযোগ। পুনৰ জনাইছো টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক এই মুহূৰ্তৰ এই বিশেষ খবৰ। ৰাজ্যত ধুমুহাই সৃষ্টি কৰিছে তাণ্ডৱৰ, আৰু প্ৰকৃতিৰ এই সংহাৰী ৰূপত বিস্তৰ ক্ষতিসাধন হৈছে, আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত এইবাৰ ধুমুহাই চলালে তাণ্ডৱ। নিশা ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ধুমুহাত বিস্তৰ ক্ষতিসাধন হৈছে। তামোলপুৰ, বঙাইগাঁও, বকোৰ লগতে বিভিন্ন ঠাইত বিস্তৰ ক্ষতি। দক্ষিণ কামৰূপৰ বিভিন্ন অঞ্চলত ধুমুহাৰ তাণ্ডৱ। আৰু গৰৈমাৰীতো ধুমুহাই প্ৰাণ ল'লে এগৰাকী মহিলাৰ। মৃত্যু হোৱা মহিলাগৰাকীৰ নাম হাছিনা খাতুন বুলি জানিব পৰা গৈছে, আৰু গৰৈমাৰীৰ 2 নম্বৰ টপাৰ পথাৰ চৰত সংঘটিত হৈছে এই ঘটনা। লগতে গছ গছনি, ঘৰ দুৱাৰৰো বিস্তৰ ক্ষতিসাধন হৈছে, আৰু ধুমুহাৰ ফলত বিচ্ছিন্ন হৈছে বিদ্যুতৰ সংযোগ। আৰু টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক দেখুৱাব বিচাৰিছোঁ এই দৃশ্য। ধুমুহাই এখন বিদ্যালয়ৰ টিংপাত উৰুৱাই লৈ গৈছে। এই দৃশ্য প্ৰত্যক্ষ কৰিছে টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকে। গছ গছনি ভঙাৰ এই দৃশ্য, কিয়নো ধুমুহাই এইবাৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তত তাণ্ডৱৰ সৃষ্টি কৰিছে। আৰু ধুমুহাৰ ফলতে বিচ্ছিন্ন হৈছে বিদ্যুতৰ সংযোগ। আৰু ৰাজ্যত এতিয়া প্ৰকৃতিয়ে ধাৰণ কৰিছে ৰুদ্ৰৰূপ, আৰু তাৰে ফলস্বৰূপে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া ধুমুহা, বতাহ বৰষুণে সৃষ্টি কৰিছে তাণ্ডৱৰ। আৰু ইতিমধ্যে দক্ষিণ কামৰূপৰ বিভিন্ন অঞ্চলত ধুমুহাৰ তাণ্ডৱৰ এই দৃশ্য আপোনালোকক দেখুৱাব বিচাৰিছোঁ। আৰু গৰৈমাৰীত ধুমুহাই প্ৰাণ ল'লে এগৰাকী মহিলা, আৰু মৃত্যু হোৱা মহিলাগৰাকীৰ নাম হাছিনা খাতুন বুলি জানিব পৰা গৈছে।